বাসুদেৱায় নমস্কাৰ মই আচাৰ্য বিনয় কাশ্যপ প্ৰয়াগ এষ্ট্ৰলজি সলিউশন আৰু ৰিচাৰ্চ চেণ্টাৰৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ বন্ধুসকল আজি আমি কেতুৰ মহাদশাত ৰবি দেৱতাৰ অন্তৰ্দশাৰ ওপৰত আলোচনা কৰিম যেটো 4 মাহ 6 দিনলৈকে চলিব প্ৰায় 4 মাহ 6 দিন সৰু সময়ও নহয় ঠিক আছে চক কেতুৰ মহাদশা যেহেতু কেতু এটা পাপী গ্ৰহ নৈসৰ্গিক পাপী গ্ৰহ ৰবি দেৱতা ক্ৰূৰ গ্ৰহ তো ৰিজাল্ট আমি যদি চাওঁ ভয়ংকৰ হোৱা যেন লাগে কিন্তু তাৰ মাজতো সকলোবোৰ ক্ৰূৰ বা পাপী মানুহৰটো অলপ ধলো সফটনেছ থাকে আমি হেতু বুজি পাব লাগিব আহক কেতু আৰু ৰবি দেৱতাৰ দশা অন্তৰ্দশা কোৱাৰ আগতে আমি যিসকল দৰ্শক মোৰ চেনেলত নতুন তেওঁলোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত এটা বেল আইকন আছে হেতু প্ৰেছ কৰি দিব যাতে মই ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশ্যন পাই যায় সক ৰবি দেৱতা যদি লগ্নৰ পৰা ৰবি দেৱতা যদি স্বক্ষেত্ৰত থাকে বা উচ্চ ৰাশিত যদি থাকে বা কেন্দ্ৰত থাকে কেন্দ্ৰ কি হয় আমি ক'লোৱে যে কেন্দ্ৰ হল 1 4 7 10 কেন্দ্ৰ ভাৱ বোলে আৰু 1 5 9 ভাৱক কোন ভাৱ বোলে যদি ৰবি দেৱতা লগ্নৰ পৰা কেন্দ্ৰত থাকে কোণত থাকে বা একাদশত থাকে তেনেহলে কি হ'ব তেনে আৰু বা ৰবি দেৱতা যদি শুভ গ্ৰহৰ লগত যদি জুতি বান্ধি থাকে বা শুভ গ্ৰহই যদি ৰবি দেৱতাক দৃষ্টি দিয়ে তেনেহলেও অন্তৰ্দশা কালত কি হ'ব তেনে জাতক বা জাতিকাৰ ধন সম্পদ বৃদ্ধি হ'ব ঠিক আছে যদিও কেতু দেৱতাৰ নৈসৰ্গিক পাপী গ্ৰহ কেতুৰ মহাদশাত যদি ৰবিৰ অন্তৰ্দশা পৰে তেনেহলে ধন সম্পদ বৃদ্ধি হ'ব আৰু নিজৰ চেষ্টাত যথেষ্ট সাফল্য অৰ্জন কৰিবলৈ সক্ষম হ'ব তেনে জাতক বা জাতিকা আৰু চৰকাৰৰ পৰা ঠিক আছে চৰকাৰৰ পৰা যথেষ্টখিনি এডভান্টেজ পাবলৈ সুখী হ'ব তেনে জাতক বা জাতিকা ঠিক আছে আৰু ৰবি দেৱতা যদি লগ্নৰ পৰা 6th হাউস 8th হাউস বা 12th হাউসত লগত যদি 12th হাউসত যদি পাপী গ্ৰহৰ লগত জুতি বান্ধি থাকে বা কি হ'ব যে পিতা কি এই অন্তৰ্দশা পিৰিয়ডত তেনেহলে মাক দেউতাকৰ মৃত্যু হোৱা সম্ভাৱনা থাকে চৰকাৰৰ পৰা নিৰ্যাতিত হোৱা সম্ভাৱনা থাকে আৰু তেওঁৰ প্ৰবলেম দুখ সুখ তাপ এইবিলাক প্ৰবলেমৰ পৰা যথেষ্টখিনি কষ্ট পায় তেনে জাতক জাতিকাই আৰু সক কেতু দেৱতাৰ পৰা যদি ৰবি দেৱতা 6th হাউসত যদি থাকে 8th হাউসত যদি থাকে বা 12th হাউসৰ লগত যদি পাপী গ্ৰহৰ লগত জুতি বান্ধি থাকে তেনেহলেও অন্তৰ্দশা পিৰিয়ডত কি হ'ব জাতকৰ বহুত বেছি ডিসএডভান্টেজ পাব বহুত বেছি প্ৰবলেম আহিব জীৱনত টকা পইচা ধন সম্পদৰ হানি হোৱা দেখা পোৱা যায় আৰু তেওঁৰ যদি কেটেল থাকে সেই পশুধনৰ হানি হোৱা দেখা পোৱা যায় আৰু এই মহাদশা পিৰিয়ডত তেওঁ ভয়ে কেতুৰ মহাদশা অন্তৰ্দশা পিৰিয়ডত ভয়ে তেওঁ জীৱনটো অতিবাহিত কৰিবলগীয়া হয় আৰু অন্তৰ্দশাৰ মনত ৰাখিব যে অন্তৰ্দশাৰ প্ৰথম ভাগত আৰু মিডিল ষ্টেজত ঠিক আছে জাতকৰ যথেষ্টখিনি প্ৰবলেম আহিব আনৱান্টেড ভয় কিছুমান সোমাব আনৱান্টেড কষ্ট হ'ব কিন্তু কেতুৰ মহাদশাত ৰবিৰ অন্তৰ্দশাৰ লাষ্টৰ ফালে শেষৰ ফালে কি হ'ব জাতকৰ পৰাক্ৰম বৃদ্ধি হ'ব তাৰ পৰা জাতকে এডভান্টেজ পাব আৰু দশাপতি দশানাথ কেতুৰ পৰা যদি ৰবি দেৱতা কেন্দ্ৰত থাকে কোণত থাকে 2nd হাউসত থাকে বা 11th হাউসত যদি থাকে ঠিক আছে 11th হাউসত যদি থাকে তেনেহলে অন্তৰ্দশা পিৰিয়ডত কি হ'ব জাতকৰ পুত্ৰ সন্তান লাভ হয় জাতকৰ ধন বৃদ্ধি হয় যিকোনো কাম কৰিলে হেয়া কাম সিদ্ধি হয় কাৰ্য সিদ্ধি হয় জাতকৰ ক্ষমতা বৃদ্ধি হয় আৰু শাৰীৰিক সুখ লাভ হয় তেনে জাতক বা জাতিকাৰ আৰু ৰবি দেৱতা যদি নিজে যদি 2nd লৰ্ড বা 7th লৰ্ড হয় দ্বিতীয়পতি বা সপ্তমপতি যদি হয় তেনেহলে অন্তৰ্দশা পিৰিয়ডত কি হ'ব জাতকৰ অপমৃত্যু হোৱা দেখা পোৱা যায় সক কেতু আৰু ৰবিৰ যেটো এটা পাপী গ্ৰহ এটা ক্ৰূৰ গ্ৰহ সেইকাৰণে যেতিয়া আমি ফৰ্মুলাবোৰ এপ্লাই কৰিম অলপ চাই চিন্তি কৰা দৰকাৰ তেওঁলোকৰ লজিকবোৰ এপ্লাই কৰিব তাৰ পিছত চাব যে খুব ভাল ৰিজাল্ট আহে এই ফৰ্মুলাবোৰ আপোনালোকৰ নিজৰ লগত লগাওক আপোনালোকৰ ঘৰৰ মানুহৰ লগত লগাওক সক তাৰ পৰা লাহে লাহে যেতিয়া প্ৰেক্টিছ কৰিব তেতিয়া খুব ভাল আল্টিমেট ৰিজাল্ট আহা দেখা পোৱা যায় কিন্তু তাৰ আগতে আমি কি কৰিব লাগিব গ্ৰহৰ বলাবল চাব লাগিব গ্ৰহ কাৰক নে মাৰক চাব লাগিব ঠিক আছে গ্ৰহ স্বভাৱ কি ধৰ্ম কি সহধৰ্মী সম্বন্ধী নে বিপৰীত ধৰ্মী বা বিৰুদ্ধ ধৰ্মী হয় চাব লাগিব গ্ৰহৰ বলাবল সৎ বলত চাব হৰ বৰ্গত চাব সুৰক বৰ্গত চাব ঠিক আছে লগতে গ্ৰহৰ বলাবল আমি ক'ত চাব লাগিব নৱাংশত চাব কি স্থিতিত আছে গ্ৰহবিলাক
শয়নাদি অৱস্থা চাব লাগিব বাল্যকাল বৃদ্ধকাল আদি চাব লাগিব এই আটাইবোৰ দিশ যেতিয়া চালি জাৰি চাম যেতিয়া গ্ৰহৰ বলাবলৰ বিষয়ে আমি গম পাম তেতিয়া আমি দশা অন্তৰ্দশা কেনে যাব 100% ৰিজাল্টটো ক'ব পৰা যায় আৰু লগতে কি হ'ব মনত ৰাখিব যে যেতিয়া আমি মাৰক গ্ৰহ যদি বলহীন হয় তেনেহ'লে কুষ্টিখনৰ কাৰণে ভাল আৰু কাৰক গ্ৰহ যদি বলি হয় কুষ্টিখনৰ কাৰণে ভাল যদি কাৰক গ্ৰহ নিৰ্বলি হয় তেনেহ'লে স্তনৰ মাধ্যমেৰে পূজা পাতলৰ মাধ্যমেৰে মন্ত্ৰ জপৰ মাধ্যমেৰে সেই গ্ৰহটোক বল দিব পৰা যায় যাতে জাতকে পূৰ্ণ বেনিফিট পায় সেই দশা অন্তৰ্দশাত আৰু যদি মাৰক গ্ৰহ বলি অৱস্থাত থাকে তেনেহ'লে দান দক্ষিণা পূজা পাতলৰ মাধ্যমেৰে সেই গ্ৰহটোৰ বল কমাব পৰা যায় যাতে জাতকৰ জীৱনত যিখিনি প্ৰব্লেম আছে সেই প্ৰব্লেমখিনি জাতকক বেছিকৈ দিগদাৰ দিব নোৱাৰে ভিডিঅ' যদি চাই ভাল লাগে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব